আমাৰ আউনীআটি সত্ৰৰ অন্যতম এখনেই শাখা জাগি আউনীআটি শাখা সত্ৰ। এই সত্ৰখনি প্ৰায় 200 বছৰ পুৰণি। আমি এদিন খন্তেকীয়াকৈ আহিছিলোঁ, কিন্তু ৰাতি থকাকৈ আজি প্ৰথমবাৰ কাৰণে আহিছোঁ আৰু অহাকালিলৈ তেখেতসকলে সত্ৰখনিৰ নামঘৰটিৰ মূল মণিপুটি আধাৰশিলা স্থাপন কৰাৰ কথা কৈছিলে। সেইটোৱে হ'ব প্ৰধান কাৰ্যসূচী। হয় হয় হয়, আমি চৰকাৰৰ ওচৰত কেইবাবাৰো দৃষ্টিগোচৰ কৰিছোঁ আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীকো আবেদন জনাইছোঁ যে অন্ততঃ মাজুলীক সুৰক্ষা কবচ লাগে। এতিয়া আমি কৈছিলোঁ যে কালচাৰেল দিশৰ পৰা যদি মাজুলীক প্ৰটেক্ট এৰিয়া কৰি দিয়ে, তেতিয়াহ'লে যিকোনো মানুহে আহি তাত ধৰ্ম বিলাব নোৱাৰে। আৰু আমাৰ মহাপুৰুষ শংকৰদেৱে কবৰ দৰে ঘৰৰ ধৰ্মক নিনিন্দিবা নিশিকিব কথা আছিল। আমি নিন্দা হিংসা কাকো নকৰোঁ, কিন্তু আমাৰ বিনয়ীৰ এইটো কথা আমি সকলোকে কৈছোঁ আৰু ক'ম যে আমাৰ নিজৰ জলবায়ু, নিজৰ মাটি পানী আশ্ৰয় থাকিলে আমি যিটো সুৰক্ষা অনুভৱ কৰিম, আনৰ যদি আমি পৰিৱেশ গ্ৰহণ কৰোঁ নিশ্চয় আমাৰ সুৰক্ষাত প্ৰশ্নবোধক চিন আহিব। আৰু কোনেও নিজৰ সংস্কৃতি হেৰুৱাৰ কথা নাভাবে। আজি যদি ভেটিকানতো গৈ পেলাই কোনোবাই তেনেকুৱা আগ্ৰাসন কৰে, তেওঁলোকেতো কোনো কাৰণতে ক্ষান্ত নাথাকে। গতিকে আমি ভাবোঁ নিজৰ জাতি, নিজৰ সংস্কৃতি ৰক্ষা কৰা সকলোৰে দায়িত্ব আৰু সকলোৱে সেই নিজৰ নিজৰ ঠাইতে কৰিব লাগে। তেওঁলোক ধৰ্ম প্ৰচাৰ কৰিবলৈ আহিছে বা শিক্ষা দীক্ষা দিছে বা আমাৰ চিকিৎসা সেৱা দিছে, আমাৰ তাত ক'ব লগা নাই। তেওঁলোকক সেইখিনি ভাল কথা আমি গ্ৰহণ কৰিম, কিন্তু সেইখিনি দিয়াৰ বিনিময়ত আমাৰ গোটেই সংস্কৃতিটো তেওঁলোকে গ্ৰাস কৰিব, সেইটো কোনো পধ্যেই হ'ব নোৱাৰে আৰু পৃথিৱীৰ কোনো জাতিয়ে এইটো নিবিচাৰে। আৰু আমি জনামতে যদিও কেতিয়াবা ওলায় যে 35খন সত্ৰ 65টা গীৰ্জা, কিন্তু 65টা গীৰ্জা আমি জনাত কাৰ্যকৰী নহয়। কেইটামান গীৰ্জা আছে আৰু আমি জনামতে তেওঁলোকে মানে খ্ৰীষ্টানসকলে যদিও ক'ৰবাত বলে গীৰ্জাটো পাতি দিছে, কিন্তু তাত সকলো অন্তৰ্ভুক্ত নহয়। আমাৰ সংস্কৃতি এতিয়াও ত্যাগ কৰা নাই, কিন্তু আমি এতিয়াও বিশ্বাসী, অলপ বুজাবুজি আছে, আমাৰো হয়তো দুৰ্ দুৰ্বলতা আছে, আমি একো নাই বুলি নকওঁ। গতিকে এই সকলোখিনি যদি আমি ভালকৈ পৰ্যালোচনা কৰোঁ নিশ্চয় তেওঁলোক আমাৰ সংস্কৃতিৰ মাজত থাকিব।